কাব্যনীলৰ এটা কবিতা। জেতুকা পাতৰ দৰে প্ৰেমৰ ৰং, নত জানো প্ৰগল্ভ প্ৰেমৰ দাবীৰে, তপ্ত ৰক্তাপ শিলৰ দৰে ৰুঢ় বাস্তৱক প্ৰদক্ষিণ কৰি নিয়ম ভঙাৰ বাটেৰে কত ঘাট প্ৰতিঘাটেৰে খোজ দিলো। দিন প্ৰতিদিন সুদীৰ্ঘ ঋতুৰ পিছত ঋতু, উদিত আকাশৰ পোহৰত ডিঙা মেলা প্ৰেমৰ দীঘলীয়া যাত্ৰাৰ সংগী তোমাৰ চাহ। সেই চাহটোকে শৰীৰ বুলি মন্ত্ৰধ্বনিৰে স্থাপন কৰিছো মন মন্দিৰত। প্ৰাণ প্ৰতিষ্ঠা কৰা দেৱীৰ দৰে শংখ ঘণ্টাৰে প্ৰেমৰ পুৰোহিত হৈ পূজা কৰিছো। মৰুৰ মাজত জীৱনৰ তৃষ্ণা দূৰ কৰি কৃতদাসী হাতৰ দুখ ৰঙেৰে বাৰে বাৰে আঁকিছো তোমাৰেই ছবি। আজি তোমাক প্ৰথম দেখা প্ৰেমৰ দিন, তুমি নিশব্দে গুচি যোৱাৰে পৰা আন্ধাৰ কুটিৰত ঘৰ নিসংগ অমানিশা। অপূৰ্ণ জীৱনৰ পৃষ্ঠাত কত স্বপ্নৰ ৰং, তোমাক ভাল পোৱা কথাষাৰ কোৱাই নহল। তথাপি আজিও জেতুকা পাতৰ দৰে মোহাৰিলেই পাবা প্ৰেমৰ ৰঙেৰে ৰঙীন স্মৃতিৰ আধা লেখা দস্তাবেজ।